পল্লৱ দত্তৰ কবিতা মই মোৰ মৃত্যু এনেকৈয়ে বিচাৰিম। তুমি মই ভাল পোৱা ৰাতিৰ দৰেই হওক সেই ৰাতিও, যি ৰাতিৰ বেলাত মোৰ মৃত্যু হ'ব। নিতৰ দৰে সাৰে থাকিম মই, সাৰে থাকিবা তুমি। আমি কথা পাতিম বিশ্বাসৰ, কথা পাতিম হৃদয়েৰে হৃদয়ৰ সম্পৰ্কৰ। তুমি কোৱাবোৰ মই শুনিয়েই থাকিম, তোমাৰ মুখলৈ মই চায়েই থাকিম অভ্যাসৰ দৰে। অনুভৱ কৰিম কথাৰ আঁৰৰ কথা, মুখৰ ভংগীমাত ৰৈ যোৱা কওঁ নকওঁ দমোজা। মিশ্ৰিত হৈ থাকিব তোমাৰ ওঠৰ ফাকেৰে ভাল পোৱাৰ সেউজীয়া সেউজীয়া সেউজীয়া। ইচ্ছা মোৰ নহয়, অনুৰোধ হ'ব সেই ৰাতি, মোক এটা চুমা দিয়া। আশা মোৰ নহয়, ভিক্ষা হ'ব সেই ৰাতি, বুকুত মোৰ গুজি শুব দিয়া। তুমি উমান পালে পাবা, নাপালে নাই, এয়াই হ'ব মোৰ মৃত্যুৰ আগজাননী। তোমাক কম আজি মোৰ মৰিম যেন লাগিছে, তুমি খং কৰিবা, নহ'লে কৰিবা আওকাণ। হঠাৎ মোৰ উশাহ চুটি হৈ আহিব, তুমি কাষ চাপি গালে মুখে দিবা চুমা। হঠাৎ মোৰ উশাহ চুটি হৈ আহিব, তুমি বুকুত গুজি ল'বা মোৰ মূৰ। বিচনাখনত মই চট ফটাম, এহাতে খামুচি ধৰিম তোমাক, আনখন হাতত থাকিব সোণ বৰণীয়া কেঁচা কেঁচা সপোনবোৰ। তোমাৰ আঁচলেৰে দিবা অলপ বতাহ, কলিজাৰে দিবলৈ চেষ্টা কৰিবা অলপ জীৱন। মোৰ উশাহ আৰু চুটি হৈ আহিব, তোমাৰ এটুপি দুটুপি চকুলো মোৰ কপালত সৰিব। মুখ ঢাকি দুখ মচাৰ অভিনয় কৰিবা তুমি, আপ্ৰাণ চেষ্টা তোমাৰ মোক দেখুৱাবলৈ। একোৱেই যেন হোৱা নাই মোৰ, একোৱেই যেন হোৱা নাই তোমাৰো। তুমি মোক তোমাৰ কোলাত শুৱাবা, বুকুত জ্বলাই শলিতা, তুমি ঈশ্বৰক মাগিবা মোৰ প্ৰাণ। তুমি মোৰ মূৰত হাত বুলাবা, আৰু তোমাৰ অজানিতেই মই এই পৃথিৱী ত্যাগ কৰিম। সঁচাই কৈছোঁ, মই মোৰ মৃত্যু এনেকৈয়ে বিচাৰিম।